ফ্ৰেণ্ডছ, আজি মই বহুতো ভিউয়াৰ্ছৰ ৰিকুৱেষ্টত গোল নেমুৰ আচাৰ কেনেকুৱাকৈ বনাব পাৰি তাকে দেখুৱাবলৈ গৈ আছোঁ। গোল নেমুৰ আচাৰ আচলতে বহুত ধৰণে বনাব পাৰি। মই মাত্ৰ এটা প্ৰচেছত আজি আপোনালোকক দেখুৱাই দিম। যদি আপোনালোকে বিচাৰে বাকি প্ৰচেছ কেইটা জানিবলৈ তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব পাৰে। গোল নেমুৰ আচাৰ বহুত হেলদি হয়, আপোনালোকে সৰু ল'ৰা ছোৱালীকো দিব পাৰে। বিশেষকৈ এই আচাৰটো ঘৰত থকাটো খুবেই প্ৰয়োজন। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে আপুনি এনেকুৱা পকা আৰু এনেকুৱা সাইজৰ 6টা নেমু ল'ব। আপুনি বেছিকৈ ল'ব পাৰে কাৰণ যেহেতু মই আপোনালোকক বনোৱাৰ মাত্ৰ প্ৰচেছটোহে দেখুৱাই দিছোঁ, তাৰ বাবে অকণমান কমকৈ লৈছোঁ। 3 ইঞ্চিমান আদা লৈছোঁ। আদাখিনি ভালদৰে ধুই লৈছোঁ। তাৰপিছত দীঘলে দীঘলে কাটি 2 ঘণ্টাৰ কাৰণে ৰ'দত দিছোঁ যাতে অকণমানো পানী থাকি নাযায়। 12টাৰ পৰা 15টালৈকে ইয়াতে কেঁচা জলকীয়া লৈছোঁ। কেঁচা জলকীয়া কেইটাও ভালদৰে ধুই 2 ঘণ্টাৰ কাৰণে ৰ'দত দিছোঁ। মছলাৰ ভিতৰত মই লৈছোঁ এজৱাইন আধা চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ 1 চামুচ সৰু চামুচেৰে, জালুকৰ গুড়িটো লৈছোঁ সৰু চামুচেৰে আধা চামুচ, আৰু ইয়াতে মই চফ গুটি লৈছোঁ সৰু চামুচেৰে 1 চামুচ। আপুনি গোটা জিৰাও ল'ব পাৰে। নিমখ 3 চামুচ সৰু চামুচেৰে আৰু কলা নিমখ লৈছোঁ সৰু চামুচেৰে 1 চামুচ। নিমখটো আপুনি নিজৰ সোৱাদ অনুযায়ী অকণমান বেছিও ল'ব পাৰে। ইয়াৰ পিছতে মই প্ৰথমতে গোল নেমু কেইটা সালাড বনোৱাৰ ৰুকনিত এনেকুৱা ধৰণে ওপৰৰ অকণমানকৈ পাতলকৈ বাকলিখিনি গুচাই ল'ম। এয়া দেখিছে নহয় মই কেনেকুৱাকৈ গুচাই লৈছোঁ। এয়া চাওক অকণমানকৈ পাতলকৈ গুচাই ল'ব। যেতিয়া এনেকুৱা ধৰণে গোটেই গোল নেমু কেইটা আপুনি বাকলি গুচাই ল'ব, তাৰপিছত এই গোল নেমু কেইটা আপুনি 2 ঘণ্টাৰ কাৰণে ৰ'দত ৰাখি দিব। গোল নেমু কেইটা মই ৰ'দৰ পৰা লৈ আহিছোঁ আৰু এতিয়া ইয়াৰে 4টা গোল নেমু মই সৰু সৰুকৈ কাটি ল'ম আৰু এই 2টা গোল নেমু চেপি ল'ম। পিছত চুৰিখন পানী লাগি থাকিব নালাগে, ভালদৰে মচি ল'ব আৰু তাৰপিছত এনেকুৱা ধৰণে সৰু সৰুকৈ মাজেৰে প্ৰথমতে 2টা ভাগ কৰি ল'ব, তাৰপিছত পুনৰ 2টা ভাগ কৰি আকৌ মাজেৰে এনেকুৱা ধৰণে সৰুকৈ কাটি ল'ব। মই যেনেকুৱা ধৰণে দেখুৱাই দিছোঁ ঠিক তেনেকুৱা ধৰণে গোটেই এই 4টা গোল নেমু আপুনি কাটি ল'ব। মাত্ৰ আপুনি এটা কথা মনত ৰাখিব, যিমানখিনি গোল নেমু লয় তাৰে 20 পৰা 30% গোল নেমু নাকাটাকৈয়ে থৈ দিব। পিছত আমি তাৰ পৰা ৰস উলিয়াই আচাৰত দি দিম। জলকীয়া কেইটাও এনেকুৱা ধৰণে দীঘলে দীঘলে কাটি ল'ব, গোটেইকেইটা জলকীয়াই কাটি ল'ব। ইয়াৰে পিছতে ডাঙৰ বাউল এটা ল'ব গ্লাছৰ, যাতে ভালদৰে পানী নোহোৱাকৈ আপুনি মচি লয়। সেইটো আপুনি ধ্যান ৰাখিব আচাৰ বনাওঁতে, অকণমানো পানী থাকিব নালাগে। প্ৰথমতে মই গোল নেমুখিনি দি দিছোঁ আৰু তাৰপিছত জলকীয়াখিনিও দি দিছোঁ আৰু একেলগতে আদাখিনিও ইয়াতে দি দিছোঁ। আদা আপুনি নিদিবও পাৰে। চফখিনি দি দিছোঁ। ইয়াৰ পিছতে জালুকৰ গুড়ি, এজৱাইন, ৰেড চিলি পাউডাৰ গোটেইখিনি একেলগতে দি ল'ব, লগতে নিমখখিনিও দি দিব। যদি আপুনি নিমখটো আচাৰত বেছিকৈ ভাল পায় অকণমান বেছিকৈও দি দিব পাৰে। এতিয়া ইয়াতে মই যি 2টা গোল নেমু থৈ দিছিলোঁ তাৰ পৰা ৰস উলিয়াই ল'ম। যদি আপুনি 100টা গোল নেমু লয় তেতিয়াহ'লে 20 পৰা 30টামান গোল নেমুৰ পৰা ৰস উলিয়াই ল'ব পাৰে। গোটেইখিনি চামুচেৰে মিক্স কৰি ল'ব। মাত্ৰ আপোনালোকে এটা কথাই মনত ৰাখিব, আচাৰবিধ বনাওঁতে যিবিলাক বস্তু ব্যৱহাৰ কৰিব যাতে শুকান হৈ থাকে। যদি চামুচখন ব্যৱহাৰ কৰিছে লৰাবৰ কাৰণে চামুচখনো ভালদৰে মচিহে ল'ব। ইয়াতে মই অকণমানো তেল ব্যৱহাৰ নকৰোঁ। এতিয়া মই এই আচাৰখিনি ভৰাই থবৰ বাবে এটা কণ্টেইনাৰ লৈ লৈছোঁ, কিন্তু কণ্টেইনাৰটো গ্লাছৰ হ'ব লাগিব। কণ্টেইনাৰটো মই ভালদৰে ধুই মচি লৈ ৰ'দত শুকুৱাই লৈছোঁ যাতে অকণমানো পানীৰ ভাৱ থাকি নাযায়। এতিয়া মই অলপকৈ গোটেই আচাৰখিনি ইয়াতে দি দিছোঁ আৰু তাৰপিছত ঢাকনিখন বন্ধ কৰি 7 পৰা 10 দিন সময় পৰ্যন্ত আপোনালোকে ৰ'দত দি থাকিব। যেতিয়া 20 পৰা 30 দিন হৈ যাব তাৰপিছতে আপুনি এই আচাৰবিধ পৰিৱেশন কৰিব পাৰে। এই আচাৰ বহুতেই টেষ্টি হোৱাৰ লগতে হেল্ডিও হয়। আপোনালোকে সৰু ল'ৰা ছোৱালীকো দি দিব পাৰে বা নিজেও পৰিৱেশন কৰিব পাৰে। লগতে বহুত দিনলৈকে ভালে থাকে এই আচাৰবিধ। আপোনালোকে ঘৰত যদি গোল নেমু আছে বা বজাৰৰ পৰা লৈ আহিও আপোনালোকে বনাব পাৰে।
ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক শ্বেয়াৰ কৰিব নাপাহৰিব কেনেকুৱা ধৰণৰ আপোনালোকে আগলৈকেও মোৰ পৰা আচাৰৰ ৰেচিপি বিচাৰে মোক কমেণ্ট বক্সত জনাবচোন আজিলৈকে আহিছোঁ ধন্যবাদ